लाहरीघाट विधानसभा समष्टिर अंतर्गत घोड़ा गांवर दीघलियाटिर पर आम बगान प्राय 7 किलोमीटर दैर्घ्यर मथाउरी जो 8 बसरे उन्मुक्त अवस्था आसे जार परिप्रेक्षित प्रति बसरे मथाउरीर उन्मुक्त अंशरे ब्रह्मपुत्रर बाहनी पानी सुमाय हेजार हेजार परियालर विस्तर क्षति साधन करि आहिछे। उक्त बातरी संबाद माध्यमत केबाबारो सम्प्रचार हर पिछत एबार नाबार्डर केबा कोटि टकिया पेकेजेरे मथाउरीर उन्मुक्त अंश पुनर निर्माणर बाबे तत्पर हैछे मरिगाव जिला जलसम्पद विभाग। किन्तु घोड़ागांव अंचलर ऐतिह्यमंडित घोड़ागांव हरिचरण सरकार उच्चतर माध्यमिक विद्यालय घोड़ागांव महाविद्यालय घोड़ागांव परिपूरक चिकित्सालय घोड़ागांव शंकरदेव शिशु निकेतन आदि मथाउरीर बाहिरत पेलाय मथाउरी निर्माण करिबলৈ আগবঢ়াত तीव्र प्रतिक्रियार सृष्टि হৈছে घोड़ागांव अंचलर सचेतन महलर মাজত। শিক্ষানুষ্ঠান চিকিৎসালয় সুরক্ষিত রাখি মথাউরি নির্মাণের দাবি অনুষ্ঠিত হয় নাগরিক সভার। উক্ত সভাত কেবাটাও প্রস্তাব গ্রহণ করা হয়। এতিয়া আমি জলসম্পদ বিভাগে ঘোড়া খাওয়া রোধের কারণে যাক আঁচনি লৈছে আমি তাক শলাগ লৈছোঁ। কিন্তু কথা হলো এনেকুৱা ধৰণৰ আঁচনি আমাক বিতিব্যস্ত কৰিব নালাগে। যিটো আঁচনি ঘোড়াগাঁও অঞ্চলৰ ঐতিহ্য ঘোড়াগাঁও হাই ছেকেণ্ডেৰী ঘোড়াগাঁও মহাবিদ্যালয় শংকৰদেৱ শিশু নিকেতন চিকিৎসালয় এইকেইটা বস্তু লৈয়ে ঘোড়াগাঁও ঐতিহ্য ঘোড়াগাঁও বুৰঞ্জী ঘোড়াগাঁও ইতিহাস ইয়াক বিনষ্ট কৰি যদি মানে মাথাউৰিটা দিয়া ব্যৱস্থা কৰা হয় ইয়াৰ নাগৰিক সমাজে কেতিয়াও গ্ৰহণ নকৰে। ইয়াৰ প্ৰত্যুত্তৰ ব্যৱস্থাৰ কাৰণে যিকোনো ব্যৱস্থা হাতত ল'বলৈ আমি বাধ্য। ঘোড়াগাঁও লাহৰিঘাট সমষ্টিত একমাত্ৰ এখনেই কলেজ, তাকো ভাৰত স্বাধীনতা হোৱা 70 বছৰৰ পাছত এই কলেজখনে চৰকাৰীকৰণ হৈছে। তাৰ অৱস্থা এতিয়া কথা ক'বলৈ গ'লে স্বচ্ছলৰ অৱস্থা, সেই অৱস্থা ঘোড়াগাঁও হাই ছেকেণ্ডেৰী একমাত্ৰ শিক্ষা অনুষ্ঠান, হাই ছেকেণ্ডেৰী নহ'লে আমাৰ ল'ৰা ছোৱালী এই এল পি স্কুল এম ই স্কুল হাইস্কুলৰ পৰা ল'ৰা ছোৱালী পঢ়িব ক'ত? আমাৰ এইটো বালিচৰ এৰিয়া, আমাৰ আনৰ দৰে অৰ্থনৈতিক আমাৰ উন্নত নহয়, আমাৰ সাধাৰণ শ্ৰেণীৰ গাঁৱলীয়া অঞ্চলৰ মানুহ ইয়াতে পঢ়িব লাগিব। এই অনুষ্ঠানকেইটা যদি বানপানী কবলত ব্ৰহ্মপুত্ৰ বুকুত এৰি দিয়াটো আমাৰ নাগৰিক সমাজে কোনো কাৰণতেই এইটো মানি নলয়। মানে লাহৰিঘাট সমষ্টিত কিন্তু ঘোড়াগাঁও যিখন ৰাজ্যিক চিকিৎসালয় ইয়াত যথেষ্ট সম্পদ আছে, যথেষ্ট মাটি বাৰী আছে আৰু ইয়াত এখন উন্নত চিকিৎসালয় হোৱাৰ সম্ভাৱনা আছে। চৰকাৰে আমি আশা ৰাখিছিলোঁ যে চৰকাৰে অতি কম দিনৰ ভিতৰতে ইয়াত এখন অন্ততঃ 20খন বিছনাযুক্ত এখন চিকিৎসালয় ইয়াতে স্থাপন কৰি দিব আৰু ৰাইজৰ এইটো আশা। আজিৰ দিনটোত কিন্তু যিটো সমস্যাই দেখা দিছে, সমস্যাই আমাক এনেধৰণৰ এটা পৰ্যায়লৈ লৈ গৈছে। আমি ভাবি আচৰিত হৈছোঁ যে পি ডব্লিউ ৰাস্তাৰ ওপৰেৰে মাথৰি যাব ঐতিহ্যমণ্ডিত ঘোড়াগাঁও হৰিচন্দ চৰকাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, ঘোড়াগাঁও মহাবিদ্যালয়, শংকৰদেৱ শিশু নিকেতন, ঘোড়াগাঁও যিখন গাৰ্লছ এম ই আৰু হাইস্কুল, তাৰ লগতে ৰাজ্যিক চিকিৎসালয়, যিকেইটা নেকি অঞ্চলৰ জনসাধাৰণৰ মূল সম্পদ শিক্ষা আৰু স্বাস্থ্য, ইয়াক বিনষ্ট কৰি এটা দুষ্টচক্ৰই যেন পৰিকল্পনা কৰি আছে যে মাথাউৰিটো ৰাস্তাৰ ওপৰে যাওক। আজি ৰাইজ বহিছে, ৰাইজ সজাগ, ৰাইজে দৰকাৰ হ'লে চৰকাৰৰ ঘৰলৈ যাব, য'ত আবেদন কৰিব লাগে আবেদন কৰিব, ৰাইজ দৰকাৰ হ'লে ৰাজপথলৈ ওলাই আহিব, তথাপিও এই সম্পদ বিনষ্ট হ'বলৈ ৰাইজে দিব বিচৰা নাই। লাহৰিঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।